পিকে দত্ত এতিয়ালৈকে প্ৰকাশ কৰা সম্পত্তি তালিকা গুৱাহাটী ডিব্ৰুগড়কে ধৰি উজনি নামনি বিভিন্ন চহৰত পিকে দত্তৰ নাইকি মাটি বাৰী অট্টালিকা ফ্লেট হোটেল বিলাসী গাড়ী সাবৰ অস্তাবৰ বিভিন্ন সম্পত্তি আছে এইজন মূল মাষ্টাৰমাইণ্ড পিকে দত্তৰ মুঠতে লিখি শেষ কৰিব নোৱাৰা সম্পত্তিৰ তালিকা এইজন পিকে দত্তৰ 25 ছেপ্টেম্বৰতে নিউজ লাইভে ফাদিল কৰিছিল পিকে দত্তৰ কলা সাম্ৰাজ্যৰ পৰ্বত সমান সম্পত্তিৰ তালিকা চাওক কি নাই কেলেংকাৰী খলনায়ক পিকে দত্তৰ গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দুৰ্নীতিৰে বহু নামী বেনামী সম্পত্তিৰ মালিক হৈছে পিকে দত্ত গুৱাহাটী মহানগৰীত থকা পিকে দত্তৰ 5খনকৈ হোটেল আৰু তেওঁৰ বাসগৃহ তালাচী অভিযান চলোৱাৰ পিছত এইবাৰ ডিব্ৰুগড়ত থকা পিকে দত্তৰ নামী বেনামী সম্পত্তিত চলিল আৰক্ষীৰ অভিযান গুৱাহাটীৰ লগতে ডিব্ৰুগড়তো কেইবাটাও বিশাল অট্টালিকা ভাৰ্গৱ হাইট নামৰ এটা এপাৰ্টমেণ্ট আৰু প্ৰায় 100ৰো অধিক বিঘা ভূমি আছে পিকে দত্তৰ নামত আৰু ডিব্ৰুগড়ৰ পশ্চিম মিলন নগৰৰ এফ লেনত আছে পিকে দত্তৰ শহুৰৰ ঘৰ আৰু ডিব্ৰুগড়ত নিৰ্মাণৰত ভাৰ্গৱ হাইট এপাৰ্টমেণ্টৰ লগতে দত্তৰ শহুৰ প্ৰয়াত টংকেশ্বৰ কাকতিৰ বাসগৃহটো ডিব্ৰুগড় আৰক্ষীয়ে আজি অভিযান চলায় অভিযানৰ সময়ত কোনো নথি পত্ৰ জব্দ কৰা নাই যদিও প্ৰাক্তন DIG জনৰ ডিব্ৰুগড়ত থকা আত্মীয়ৰ ওপৰত চোকা দৃষ্টি ৰাখিছে আৰক্ষীয়ে কাৰণ ডিব্ৰুগড়তো বহু নামী বেনামী সম্পত্তিৰ গৰাকী এই পিকে দত্ত কেৱল গুৱাহাটীতে নহয় ডিব্ৰুগড়তো আছে প্ৰাক্তন DIG পিকে দত্তৰ বিশাল সম্পত্তি ডিব্ৰুগড় জীৱন ফুকন নগৰত এটা প্ৰকাণ্ড অট্টালিকা ইতিমধ্যে নিৰ্মাণ কৰি থকা হৈছে এইটো অট্টালিকা এই ভাৰ্গৱ ৰেচিডেঞ্চিৰ উপৰি ডিব্ৰুগড়ৰ বিভিন্ন স্থানত 110 বিঘা তেওঁ মাটি ক্ৰয় কৰি থৈছে আৰু পিকে দত্ত আৰক্ষী জনৰ পৰাৰ পিছতে এতিয়া মুকলি হৈছে অলেখ অগণন বেনামী সম্পত্তিৰ তালিকা নিউজ লাইভে ইতিপূৰ্বে ফাইল কৰিছিল কেলেংকাৰী খলনায়ক কলা টকাৰ পাহাৰ গঢ়া পিকে দত্তৰ পৰ্বতসমূহ সম্পত্তিৰ তালিকা এইবাৰ আৰক্ষী জালত পৰাৰ পিছতে পিকে দত্তৰ চিকাউটিত ওলাইছে কোটিটকীয়া ৰেঞ্জ ৰোভাৰ নেপালৰ পৰা গুৱাহাটীলৈ আনি থকা অৱস্থাতে যাত্ৰাকালতে পিকে দত্তই স্বীকাৰ কৰিছে নিজৰ সম্পত্তি কলা সাম্ৰাজ্যৰ কথা নিশাই আৰক্ষীয়ে এক বিশেষ স্থানৰ পৰা পিকে দত্ত এই কোটিটকীয়া ৰেঞ্জ ৰোভাৰো জব্দ কৰিছে পৰৱৰ্তী সময়ত যে সম্পত্তি আৰু পাহাৰ উন্মোচন হোৱাৰ নিশ্চিত সম্ভাৱনা আছে আৰু পিকে দত্ত আৰক্ষী জালত পৰাৰ পিছতে এতিয়া মুকলি হৈছে অলেখ অগণন বেনামী সম্পত্তিৰ তালিকা এখন ৰেঞ্জ ৰোভাৰ আমি দেখুৱাইছোঁ নিউজ লাইভে ইতিপূৰ্বে ফাইল কৰিছিল কেলেংকাৰী খলনায়ক কলা টকাৰ পাহাৰ গঢ়া পিকে দত্তৰ পৰ্বতসমূহ সম্পত্তিৰ তালিকাখন আৰু এইবাৰ আৰক্ষী জালত পৰাৰ পিছতে পিকে দত্তই তেওঁৰ যাত্ৰাকালতে সদৰি কৰিছে যে তেওঁৰ এখন কোটিটকীয়া ৰেঞ্জ ৰোভাৰো আছে নেপালৰ পৰা গুৱাহাটীলৈ আনি থকা অৱস্থাতে যাত্ৰাকালতে পিকে দত্তই স্বীকাৰ কৰিছে নিজৰ সম্পত্তি কলা সাম্ৰাজ্যৰ এই কথা আৰু নিশাই আৰক্ষীয়ে এক বিশেষ স্থানৰ পৰা পিকে দত্তৰ এই কোটিটকীয়া ৰেঞ্জ ৰোভাৰখন ইতিমধ্যে জব্দ কৰিছে পৰৱৰ্তী সময়ত যে সম্পত্তি আৰু পাহাৰ উন্মোচন হোৱাৰ নিশ্চিত সম্ভাৱনা আছে